কাইলৈৰ পৰা উত্তৰ গুৱাহাটীত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব নামঘৰ সমাৰোহ। উত্তৰ গুৱাহাটীৰ যি আউনীআটী সত্ৰ আছে, এই আউনীআটী সত্ৰৰ উদ্যোগত প্ৰথমবাৰৰ কাৰণে নামঘৰক প্ৰতীক হিচাপে লৈ উত্তৰ গুৱাহাটীতে অনুষ্ঠিত হ'ব নামঘৰ সমাৰোহ। আৰু ইতিমধ্যে গম পাইছে আমাৰ ND24 দৰ্শকসকলে, প্ৰায় তিনিদিনীয়া কাৰ্যসূচীত 2000 মহিলা, 2000 পুৰুষ আৰু 2000 শিশুৱে দিহানাম পৰিগ্ৰহণ কৰিব একেলগে। আৰু মই বৰ্তমান উপস্থিত উত্তৰ গুৱাহাটীৰ এই যি ঠাইত নামঘৰ সমাৰোহ অনুষ্ঠিত হ'ব সেই ৰভাঘৰত মই দেখুৱাইছে। উত্তৰ গুৱাহাটীৰ নামঘৰ সমাৰোহৰ য'ত অনুষ্ঠিত হ'ব ইতিমধ্যে সজাই পৰাই তোলাইছে বিশাল পেণ্ডেল, আৰু এই বিশাল পেণ্ডেলৰ ভিতৰত এনেধৰণে ফুলৰে সজ্জা কৰিছে যাতে যিসমূহে নাম পৰিৱেশন কৰিব তেওঁলোকে যাতে এনেধৰণে শাৰী পাতিকৈ নামঘৰত যিধৰণে বহে তেওঁলোকে এনেধৰণে শাৰী পাতিকৈ এনেধৰণে এই নামঘৰ সমাৰোহত দিহানাম পৰিৱেশন কৰিব মই দৃশ্য দেখুৱাইছে। উত্তৰ গুৱাহাটীত প্ৰথমবাৰৰ কাৰণে তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব নামঘৰ সমাৰোহ, আৰু মোৰ লগত নামঘৰ সমাৰোহৰ মুখ্য সাধাৰণ সম্পাদক আছে, তেওঁৰ পৰা জানিব বিচাৰিম। প্ৰায় 50,000 লোক আদৰিবলৈ দৈনিক ইতিমধ্যে সাজু হৈছে এই নামঘৰ সমিতিৰ বিষয়ে মই তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম। দৈনিক কিমান মানুহৰ সম্ভাৱনা আছে এই নামঘৰ সমাৰোহত? আমাৰতো এতিয়া 2000 যিটো আমি আশা কৰিছিলোঁ এইটো অতিক্ৰম কৰি গৈছে। এতিয়া মহিলাৰ ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন 4,500 হৈছে, গতিকে তেওঁলোকে নামেই গাব 4,500 আৰু দৰ্শক হ'ব প্ৰায় 10,000, গতিকে এটা অনুষ্ঠানতে 15,000কৈ হ'ব। গোটেই দিনটোত আমি আশা কৰিছোঁ 50,000 পৰা 1,00,000 ভক্তৰ সমাগম হ'ব। আমাৰ তেনেকৈ খোৱা বোৱাৰ ব্যৱস্থাও কৰা হৈছে, প্ৰত্যেক সাজতে আমি আশা কৰিছোঁ 40,000 পৰা 50,000 মানুহে খাব আৰু ইয়াতে দৰ্শক প্ৰায় ডেইলি 1,00,000 হ'ব বুলি আশা কৰিছোঁ। নিশ্চয় এই ভকতসকলক আপোনালোকে কেনেধৰণে উপায়ন কৰিব, কিমান স্বেচ্ছাসেৱক আপোনালোকে এই অনুষ্ঠানটোত জড়িত কৰাইছে? সেইটোৱে কথা হ'ল কি, ডাঙৰ কথা এইটোৱে যে স্বেচ্ছাসেৱক আমি ৰেজিষ্টাৰ কৰিছিলোঁ, ৰেজিষ্টাৰ কৰি 500 যেতিয়া পালোঁ দেখিলোঁ এনেকুৱা স্বেচ্ছাই সেৱা কৰিব আহি আছে। আমি ক'লোঁ আপোনালোক খালি আহক আৰু সেৱা কৰক, আৰু তেওঁলোকক আৰু কিমান, এইটো আমাৰ মানে সীমাৰ বাহিৰ হৈ গ'ল। এইটো হ'ল কি, একদম বৃহত্তৰ উত্তৰ গুৱাহাটীৰ মানুহ আহিছে। এতিয়া দুখন জিলাৰ মানুহ সম্পূৰ্ণভাৱে জড়িত হৈছে, দৰং আৰু আমাৰ কামৰূপ জিলা, আৰু গুৱাহাটীৰো বহুত মানুহ আহিছে। দুখন জিলা বুলি ক'লে অৱশ্যে মোৰ ভুলেই হৈছে, গোটেই অসমৰ অনুষ্ঠান, গতিকে আমাৰ স্বেচ্ছাসেৱকৰ সংখ্যাটো আমি ক'বই নোৱাৰিম। স্বইচ্ছাই সেৱা কৰিবৰ কাৰণে এতিয়া বহুত মানুহ আহিছে, আপোনালোকে আগফালে গ'লে দেখিব সেৱা মানে আমাৰ বিভিন্ন ধৰণৰ কামত স্বেচ্ছাসেৱকসকল নিয়োগ হৈ আছে, গতিকে আমাৰ স্বেচ্ছাসেৱকৰ হিচাপটো স্বইচ্ছাই সেৱা কৰিব বহুত মানুহ আহিছে। নিশ্চয়কৈ প্ৰায় সমগ্ৰ ৰাজ্যৰ এই ভক্ত প্ৰাণসকলে এই সমাৰোহত জড়িত হ'ব। ইতিমধ্যে মই দেখুৱাইছোঁ এই অনুষ্ঠানৰ মূল সূতা ডক্টৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভুৱে পোনপটীয়াভাৱে তত্বাৱধান কৰি আছে। মই যদি সম্ভৱ হয় তেওঁৰ পৰা যি দুআষাৰ ক'বলৈ চেষ্টা কৰিম, কিন্তু এই মুহূৰ্তত ক'ব লাগিব যে কাইলৈৰ পৰা যিহেতু উত্তৰ গুৱাহাটীত তিনিদিনীয়াকৈ যে নামঘৰ সমাৰোহ অনুষ্ঠিত হ'ব এই সমাৰোহৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। আৰু আমাৰ এই দেখুৱাইছোঁ এনেধৰণে এই সভাগৃহ, অস্থায়ী সভাগৃহ এনে ফুলৰে সজাই পৰাই তোলাইছে যাতে ভক্তসকলে এটা মঞ্চৰ তলত, এটা নামঘৰৰ তলত তেওঁলোকে শাৰী পাতিকৈ বহিব পাৰে, তাৰ কোনো ধৰণৰ এটা যে অশৃংখল নহয় তাৰ কাৰণে এই নামঘৰ সমাৰোহৰ তৰফৰ পৰা সজাই পৰাই তোলা হৈছে। প্ৰায় 1,000ৰো অধিক স্বেচ্ছাসেৱক তেওঁলোকে নিয়োগ কৰিছে যাতে দৈনিক 50,000ৰ পৰা 1,00,000 ভক্ত আদৰিবলৈ এই নামঘৰ সমাৰোহৰ কমিটিয়ে ইতিমধ্যে প্ৰস্তুতি চলাইছে। মই এই মুহূৰ্তত যদি সম্ভৱ হয় ডক্টৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভু যিগৰাকীৰ নেতৃত্বত এই নামঘৰ সমাৰোহ তিনিদিনীয়াকৈ উত্তৰ গুৱাহাটীত প্ৰথমবাৰৰ কাৰণে নামঘৰক প্ৰতীক হিচাপে লৈ আয়োজন কৰা হৈছে, তেওঁৰ আমি ভাষণ ল'বলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত ক'ব লাগে যে কাইলৈৰ পৰা যিসমূহ নামঘৰৰ সমাৰোহৰ কাৰণে প্ৰতিনিধিসমূহ সমগ্ৰ ৰাজ্যৰ পৰা আহিব সেই প্ৰতিনিধিসমূহ ইতিমধ্যে আহিবলৈ আৰম্ভ কৰিছে, আৰু কাইলৈ পুৱা 10 বজাৰ পৰা এই নামঘৰ সমাৰোহৰ আৰম্ভণি হ'ব। আৰু পুৱাই প্ৰায় 2000 পুৰুষে তেওঁলোকে নেগেৰা বাদন চলাব, তাৰপিছতে 3 তাৰিখে প্ৰায় 5,000 মহিলা একেলগে দিহানাম কৰিব। মই যদি সম্ভৱ হয় যিগৰাকী নেতৃত্বত এই নামঘৰ সমাৰোহ অনুষ্ঠিত হ'ল তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম কাইলৈ নামঘৰ সমাৰোহ। আপোনালোকে এতিয়া কি ধৰণে প্ৰস্তুতি চলাইছে বা কিমান মানুহ আদৰিবলৈ আপোনালোকে সাজু হৈছে? আমি এনেই অনুভৱ কৰিছোঁ ৰাইজৰ আগ্ৰহৰ প্ৰতি লক্ষ্য ৰাখি প্ৰায় 5,00,000 মানুহ হোৱাৰ সম্ভাৱনা আছে, আৰু আমাৰ প্ৰত্যেক দিনেই কমেও 2000 শিল্পীয়ে নাম গাব। হয়তো মহিলাৰ মানে অনুষ্ঠানৰ দিনা 3,000ৰ পৰা 5,000 ভিতৰত হোৱাৰ সম্ভাৱনা আছে, আৰু প্ৰত্যেক দিনাই দিনৰ যিবিলাক নাম পৰিৱেশন হ'ব তাতো প্ৰত্যেকটো দলত 10 জনৰ পৰা 15 জনৰ শিল্পী থাকিব, আৰু ৰাতিও তেনেকৈ আমাৰ ৰাস, ভাওনা আৰু নৃত্য গীতৰ অনুষ্ঠান আছে। সেই ৰাসতো 50 জন, ভাওনাটো 50 জন, আৰু নৃত্য গীততো প্ৰত্যেকটো দলীয় অনুষ্ঠানত 10 জন 12 জনকৈ হোৱাৰ সম্ভাৱনা আছে। নিশ্চয়কৈ প্ৰায় 5,00,000 ভক্ত আদৰিবলৈ উত্তৰ গুৱাহাটী আউনীআটী সত্ৰৰ যি সমাৰোহৰ বিষয়াসকলে প্ৰস্তুতি চলাইছে প্ৰায় 5,00,000 ভক্ত আদৰিবলৈ।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।